দেশৰ প্ৰতিটো পথেই হ'ব আমেৰিকাৰ দৰে। প্ৰতিখন ৰাজ্যতে হ'ব এক্সপ্ৰেছ হাইৱে। কেন্দ্ৰীয় গড়কাপ্তানি মন্ত্ৰী নীতিন গাডকাৰীৰ মুখত প্ৰায়ে শুনিবলৈ পোৱা এটা মন্তব্য। দেশৰ প্ৰতিখন ৰাজ্যত এক্সপ্ৰেছ হাইৱে নিৰ্মাণ কৰা নীতিন গাডকাৰী অসমৰ ক্ষেত্ৰত উদাসীন কিয়? দেশৰ আন ৰাজ্যত ক্ষিপ্ৰতাৰে পথ নিৰ্মাণৰ অভিলেখ গঢ়া গাডকাৰীৰ বিভাগৰ অসমলৈ মাহিমাকৈ দৃষ্টি কিয়? সোমবাৰে গুৱাহাটীলৈ আহিব কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ আগমনৰ প্ৰাক মুহূৰ্তত পথৰ দুৰৱস্থাই দুৰ্ভোগ ভোগোৱা লোকৰ প্ৰতিক্ৰিয়া। পথৰ দুৰৱস্থাই জলাকলা খোৱা উজনিবাসী ৰাইজে গুৱাহাটীলৈ নহয় উজনিলৈ আমন্ত্ৰণ জনালে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীক। দহ বছৰৰ পাছত কি পৰ্যায়ত আমি কেনে পৰ্যায়ত বসবাস কৰিছোঁ, এই ফৰলেনকৰণ উন্নতিকৰণৰ যোগেদি আমাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুই কাষে থকা আৱাসীসকলৰ কি নিৰ্যাতন হৈছে, কি এটা নাৰকীয় অৱস্থা হৈছে, সেইটো স্বচক্ষে প্ৰত্যক্ষ কৰি যাবৰ কাৰণে আমি তেখেতক সাদৰেৰে আহ্বান জনাইছোঁ। আনকি যোৰহাট মাজুলী সংযোগী দলঙৰ নিৰ্মাণ কাৰ্য বন্ধ হৈ থকাক লৈ তীব্ৰ ক্ষোভ প্ৰকাশ কৰিলে শ্ৰী শ্ৰী আউনীআটি সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামীয়ে। প্ৰায় দুমাহে বন্ধ হৈ আছে যোৰহাট মাজুলী সংযোগী দলঙৰ নিৰ্মাণ কাৰ্য। কেন্দ্ৰীয় গড়কাপ্তানি মন্ত্ৰীগৰাকী অসমলৈ অহাৰ প্ৰাক মুহূৰ্তত সত্ৰাধিকাৰসকলক কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে দিয়া কথা সোঁৱৰাই পীতাম্বৰ দেৱগোস্বামীয়ে ক'লে, যিকোনো ত্যাগৰ বিনিময়ত সম্পূৰ্ণ কৰক যোৰহাট মাজুলী সংযোগী দলং। আমাৰ মাজুলী সংযোগী দলংখনৰ কাম কেলৈ বন্ধ কৰিলে আমি ইয়াৰ কোনো কাৰণ বিচাৰি পোৱা নাই, কিন্তু আমি এইটোকে পুনৰ বাঞ্ছা কৰিছোঁ, যিকোনো ত্যাগৰ বিনিময়ত মাজুলী ৰাইজৰ এই সপোন বাস্তৱায়িত কৰাৰ ক্ষেত্ৰত অতি শীঘ্ৰে এই দলংখনৰ কাম কৰিব লাগে। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক দলং নিৰ্মাণৰ কাম শীঘ্ৰে আৰম্ভ কৰাৰ আহ্বান সত্ৰাধিকাৰ হৰিদেৱ গোস্বামীৰ। 2026ৰ পূৰ্বে দলং হোৱাৰ প্ৰতিশ্ৰুতি দিছিল মুখ্যমন্ত্ৰীয়ে। বৰ্তমান ফেৰী চলাচলৰ সমস্যাৰ বাবে দলংখন শীঘ্ৰে সম্পূৰ্ণ হৈ উঠাক লৈ মাজুলীবাসীয়ে অধীৰ আগ্ৰহেৰে বাট চাই আছে বুলি মন্তব্য গড়মূৰ সৰু সত্ৰৰ সত্ৰাধিকাৰগৰাকীৰ। আকৌ এই দলংখনৰ পুনৰ নিৰ্মাণৰ কাৰণে নিবিদা আহ্বান কৰি আমাৰ যিটো কামৰ যিটো ব্যৱস্থা চলি আহিছিল সেই কামটো যাতে পূৰ্ণদমে আৰু ত্বৰান্বিত হৈ যাতে যায় তাৰ কাৰণে আমি আশা ৰাখিছোঁ, আৰু তাকে আমি পুনৰবাৰ আকৌ তেখেতসকলক দুয়োজনকে, আমাৰ মুখ্যমন্ত্ৰী মহোদয়কো আৰু কেন্দ্ৰীয় মন্ত্ৰী পথ পৰিবহণৰ, আমি এই মাজুলীবাসীৰ হৈয়ে আহ্বান জনাইছোঁ। উল্লেখযোগ্য যে যোৰহাটৰ পৰা জাজিলৈকে 37 কিলোমিটাৰ পথ দশক ধৰি সম্পূৰ্ণ নহ'ল। যোৱা 12 বছৰে শিলচৰ সৌৰাষ্ট্ৰ ইষ্ট ৱেষ্ট কৰিডৰৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ আজিলৈকে নিৰ্মাণ সম্পূৰ্ণ নহ'ল। নেৰিমবাংলো জাতিংগা আৰু জাতিংগা হাৰাংগাজাও মুঠ 49 কিলোমিটাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাম আধাতে ৰৈ গৈছে, যাৰ বাবে কেন্দ্ৰীয় গড়কাপ্তানি মন্ত্ৰীগৰাকীৰ এক্সপ্ৰেছ হাইৱে নিৰ্মাণৰ মন্তব্য অসমৰ ক্ষেত্ৰত আভুৱা বুলি ক্ষোভ প্ৰকাশ ভুক্তভোগী লোকৰ। টিয়কৰ পৰা দিগন্ত হাজৰিকা আৰু মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।